আজি মই দেৱজিৎ বৰ্মনদাৰ ফাৰ্মখন ভিজিট কৰিবলৈ আহিছিলোঁ। ফাৰ্মখনত কি কি দেখিলোঁ এই ভিডিঅ'টোত দেখা পাব আপোনালোকে। এইটো হেম্পশ্বায়াৰৰ ফিমেল হয়। ইয়াত 3টা পিগলেট আছে। এটা পিগলেট সেইটো চাইডে আছে, আপোনালোকে ভালকৈ দেখা পোৱা নাই চাগে। ঘৰটোত বহুত ৰুম আছে ভালেখিনি। এইটো আপোনাৰ হেম্পশ্বায়াৰৰ ফিমেলে হয়। ইয়াত কেইটামান পোৱালি আহি থৈ দিয়া আছে আপোনাৰ 20-25 কেজি মানৰ ৱেটৰ পোৱালি হয় এইবোৰ। ইয়াত 2টা হেম্পশ্বায়াৰৰ ফিমেল আছে। এইটো ফিমেল হেম্পশ্বায়াৰ হয় আৰু ইয়াৰ 3টা পোৱালি আছে। এইকেইটা লোকেল গাহৰি হয়। গাহৰিৰ মাজত এটা ছাগলী আহি আছে। পোৱালিকেইখনৰ হাইট অলপ কম আছে, তো ছাগলী সোমাব পাৰে আৰু। ইয়াতো আপোনাৰ হেম্পশ্বায়াৰৰ ক্ৰছ আৰু হেম্পশ্বায়াৰ ইয়ৰ্কশ্বায়াৰৰ ক্ৰছো এটা আছে, এইটো বগাটো। ইয়াতো হেম্পশ্বায়াৰ আৰু ইয়ৰ্কশ্বায়াৰৰ ক্ৰছ আছে 4টা। এইটো বৰ আছিল। কিছুদিন পূৰ্বে ইয়াক খাহী কৰা হৈছে, সেইবাবে ই আধাৰ খোৱা নাই, বৰ্তমান শুই আছে। ইয়াৰ ৱেট প্ৰায় 3 কুইণ্টল মান আছে। এই 4টা হেম্পশ্বায়াৰ আৰু ইয়ৰ্কশ্বায়াৰৰ ক্ৰছ হয়। ইহঁতৰ ৱেট প্ৰায় 22 কেজি মানকৈ আছে। এটাৰ ৱেট অলপ কম আছে। ইয়াতো আপোনাৰ 5টা পিগলেট আছে। 3টাৰ ধুনীয়া ৱেট গেইন কৰিছে, 2টা অলপ কম ৱেট গেইন কৰিছে। ইয়াত 5টা আছে, ভাল ৱেটে গেইন কৰিছে এইকেইটাও। ইহঁতৰ মূলমূত্ৰটো ডাইৰেক্ট যোনটো পুখুৰী আছে, পুখুৰীত যাই পিনে পৰে। ইয়াত 4টা আছে, আপোনালোকে দেখা পাইছে। পিছপিনে পাইপ আছে, পাইপেৰে আপোনাৰ ডাইৰেক্ট গুচি যায়। ইয়াতো আপোনাৰ 5টা আছে। ইহঁতৰ ৱেট প্ৰায় 80 কেজিৰ আশে-পাশে আছে। ইয়াতো 5টা আছে গাহৰি, ভাল ৱেট গেইন কৰিছে সিহঁতে। ফাৰ্মখনত 500ৰ অধিক আপোনাৰ গাহৰি আছে, তথাপিও ভাল কৰি মেইনটেনেঞ্চ কৰি ৰাখিছে। স্মেল সিমান নাই। ইয়াতো আপোনাৰ 4টা আছে হেম্পশ্বায়াৰ আৰু ইয়ৰ্কশ্বায়াৰৰ ক্ৰছ। এইটো হেম্পশ্বায়াৰৰ ফিমেল হয়। এইটো এটা গাহৰিৰ গঁৰাল। পুখুৰীৰ পাৰে পাৰে বহুত গঁৰাল আছে। বহুত ডাঙৰ ডাঙৰ পুখুৰী হয়। চাইডে আপোনাৰ গাহৰিৰ মূলমূত্ৰটো যাই পিনে পৰে 2টা পুখুৰীতে। এই 4টা হেম্পশ্বায়াৰৰ পিগলেট হয়। ইয়াতো এটা হেম্পশ্বায়াৰৰ ফিমেল আৰু এটা পোৱালি আছে। ফাৰ্মখন 2টা চাইডে আপোনাৰ কৰিডৰ বনাই পেলাই 2টা চাইডে ৰুম বনাই দিছে। 2টা চাইডে আপোনাৰ 10টা ৰুম আছে। এইটো হেম্পশ্বায়াৰৰ ফিমেল হয়, 2টা আছে। ইয়াত ইয়ৰ্কশ্বায়াৰ হেম্পশ্বায়াৰৰ ক্ৰছ আছে 4টা পিগলেট। আপোনাৰ এইখন ফাৰ্মত প্ৰায় 500ৰ অধিক গাহৰি আছে। তাৰে বেছিভাগ গাহৰিয়ে হেম্পশ্বায়াৰ প্ৰজাতিৰ হয়। এই গাহৰিৰ গঁৰালটো 2টা পুখুৰীৰ যোনটো পাৰত থাকে, সেই পাৰত বান্ধা হৈছে।
তোকো খাই করছি Silang supply je bala. Silang. Nama tu nama tu nama. Silang ni. Biasa lawar dekhe di bala ni. এইটো ইয়ৰ্কশ্বায়াৰৰ বৰ আছিল কিন্তু কিছুদিন পূৰ্বে ইয়াকো খাহী কৰা হৈছে